দহক অকল কুচা পৰীক্ষণৰ নতুন এটা ব্লগলৈ আপোনালোকক আদৰণি জনাইছোঁ। মই আজি আপোনালোকক মোৰ এই কুচা পৰীক্ষণ কিমান দূৰ আগবাঢ়িছে দেখুৱাব ওলাইছোঁ। যিসকল আগ্ৰহী কুচাৰ প্ৰতি তেওঁলোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি শিকিব পাৰিব। মই বৰ্তমান বহুতখিনি আগবাঢ়িয়ে গৈছোঁ। আপোনালোকে নিশ্চয় যিসকলে শিকিবলৈ আগ্ৰহী তেওঁলোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি শিকিব পাৰিব আৰু ভাল পালে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে আৰু কি শিকিব বিচাৰে। চাওকচোন, আমি এই কুচাৰে বহু ধৰণৰ বস্তু বনাব পাৰোঁ। বৰ ভাল লাগে প্ৰথম অৱস্থাত, যদিও টান যেন লাগে, কিন্তু অলপ দিন কৰাৰ পাছতে আমি একেবাৰেই সহজ যেন অনুভৱ কৰোঁ। গতিকে ধৈৰ্য নেহেৰুৱাব। প্ৰথম অৱস্থাত হয়তো অলপ হিচাপ কৰিব লাগিব, পিছত কৰোঁতে কৰোঁতে ই অভ্যাসত পৰিণত হৈ যায়। আন আন দেশত এই কুৰ্চাক এটা উপাৰ্জনৰ আহিলা হিচাপে মানুহে ব্যৱহাৰ কৰি আহিছে। নানা ধৰণৰ হাতে বনোৱা বস্তু বজাৰত বিক্ৰী কৰি বা নিজেও পৰিধান কৰি এইসমূহ বস্তু বজাৰত উলিয়াই দিয়ে। গতিকে আপোনালোকেও চেষ্টা কৰিবচোন, নিজেই কৰি ইমান ভাল লাগে। এইবোৰ বস্তু আমি বনাই লৈ গিফ্ট হিচাপেও দিব পাৰোঁ। আজিলৈ আহোঁ, পুনৰ নতুন কিছুমান ব্লগ লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। ধন্যবাদ।